গীতৰ কথা কি কম, এতিয়া আমাৰ পাব্লিক আহে, আহি অনেক ধৰণৰ, কাৰোবাৰ পি আৰ চি, কাৰোবাৰ কাষ্টৰ ইনকাম চাৰ্টিফিকেটটো আমাৰ কমপ্লিট বন্ধই কৰি দিয়া হৈ গ'ল নেটৰ অসুবিধাৰ কাৰণে, অনলাইনৰ ছিষ্টেমটোৱে বন্ধ কৰি দিয়া হ'ল এই ইনকামৰ ক্ষেত্ৰত। কিন্তু এতিয়া বাকী অন্যখিনিৰ ক্ষেত্ৰত, এতিয়া নামজাৰিয়ে হওক বা কিবা হওক, পতা কাৰোবাক পতা লাগে বুলি, ইমাৰ্জেঞ্চি পতা লাগে বুলি ক'লে পতাখন উলিয়াই দিবলৈ, লেণ্ড হোল্ডিংখন উলিয়াই দিবলৈকে আমাৰ ইয়াত নেটৰ ব্যৱস্থাটো আজি প্ৰায় ছমাহমান ধৰি নেটৰ একেবাৰে দুৰৱস্থা হৈ আছে বুলি ক'ব পাৰি। এই 10 মিনিট সময়ৰ কাৰণে নেটখন আহে, তাকো একেবাৰে শ্ল' গতিকে, যদি আপোনালোকৰ তৰফৰ পৰা কিবা এটা সহায় হয় এই নেটটোক মানে অকণমান সতেজ কৰি উঠাব লাগে, নেটটো মানে ফুল পূৰা মানে ফুল পাৱাৰত ইয়াত থাকিলে, ফুল পাৱাৰত থাকিলে তেতিয়া আমাৰ ৰাইজৰ কামখিনি, এদিনৰ কামটো 5 দিন লগাৰ কোনো ব্যৱস্থা নাথাকিব। আমাৰ সকলো মণ্ডল কানাংগো বা পিয়ন চকীদাৰকে আদি কৰি, চকীদাৰটোতো নাই আমাৰ, আমি নিজে এজন চকীদাৰ বনাই পুহি থকা নিচিনা হৈছে। গতিকে সকলো পাব্লিকৰ পৰা ধৰি আমাৰো অকণমান উপকৃত হ'ম নেটৰ সুব্যৱস্থা এটা হৈ গ'লে।